আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম কেইদিনমান ভিডিঅ' দিয়া নাছিলোঁ অহা নাছিলে নিয়মীয়াভাৱে ব্যক্তিগত জীৱনত অলপ ব্যস্ত হৈছোঁ সকলোৰে ব্যক্তিগত জীৱন আছে গতিকে সেইবাবে অকণমান অলপ খেলি মেলি হৈছে ভিডিঅ' পোৱাৰ ক্ষেত্ৰত কিন্তু যদিও বৰ্তমান সময়ত মই আকৌ কণ্টিনিউ কৰিবলৈ লৈছোঁ আকৌ একাধিক্ৰমে আপোনালোকে ভিডিঅ' পাবলৈ ধৰিব ছ' এছিয়া কাপৰ টিমটো ঘোষণা হ'ল আৰু বহুতেই তাক লৈ পেলাই বৰ্তমান সময়ত অসন্ত তুষ্টিও প্ৰকাশ কৰিছে অসন্তুষ্ট হৈছে বুমৰাহ নাই হৰ্ষল পেটেল নাই তেওঁলোকতো আঘাতপ্ৰাপ্ত হ'ল আঘাতপ্ৰাপ্ত হ'লে খেলিব নোৱাৰে সেইটো সাধাৰণ কথা চ' আঘাত ঠিক নোহোৱালৈকে তেওঁলোকে এছিয়া কাপত খেলিব নোৱাৰে বাহিৰ হৈছে এছিয়া কাপৰ পৰা গতিকে সেইটো এটা মাইনাছ পইণ্ট হৈ গ'ল মাইনাছ পইণ্ট হৈ গ'ল কিয়নো কাৰণ সেইকেইজন ভাল বলাৰ আছিলে আই পি এলতে আই পি এলৰ পৰা আদি কৰি ভাৰতীয় টীমলৈকে ভাল প্ৰদৰ্শন কৰা বলাৰ আৰু তেনেকুৱা অৱস্থাত তেওঁলোকৰ অভাৱ যথেষ্ট দেখা দিব ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ বহুতে কৈ আছে যে স্বামীক কিয় অন্তৰ্ভুক্ত কৰা নহ'লে মহম্মদ স্বামী তেখেতো টীমত নাই লোৱা হোৱা নাই গতিকে এইবিলাক কথা আমি আলোচনা কৰিম গতিকে টীমটো বিশ্লেষণ কৰিবলৈ চাম চ' টীমটোৰ কথা ক'বলৈ গ'লে ৰোহিত শৰ্মা অধিনায়ক হিচাপে তাত থাকিবই কোনো তাত সন্দেহ নাই তেখেতো থাকিবই অধিনায়ক হিচাপে খেলিবই আৰু ডাঙৰ টুৰ্ণামেণ্ট এছিয়া কাপ থাকিব আৰু তেখেতৰ পৰা ভাল ইনিংছ লাগিব ইণ্ডিয়ান টীমক গতিকে তেখেতৰ পৰা বেষ্ট লাগিব আৰু এই শেহতীয়া সময়ছোৱাত যিখিনি খেলি আছিলে তাতকৈ আৰু লাগিব আৰু যদি ক'বলৈ যাওঁ কে এল ৰাহুলে অপেনিং কৰিব ৰোহিত শৰ্মাৰ লগত কে এল ৰাহুল বহুত দিনৰ মূৰত ঘূৰি আহিছে বুলি ক'ব লাগিব বহুত মাহৰ মূৰ মূৰত ঘূৰি আহিছে বহুত মাহ ধৰি তেখেত ইণ্ডিয়ান টীমৰ পৰা আঁতৰত আছিল চ' বৰ্তমান সময়ত এই দুজন আহি গ'ল ঈশান কিষাণক বাহিৰ কৰা হ'ল টীমৰ পৰা ঈশান কিষণ খেলিব নিচিনা লাগিছিলে টি টুৱেণ্টি বিশ্বকাপতো কিন্তু এছিয়া কাপৰ টীমৰ পৰা যেতিয়া বাহিৰ কৰি দিয়া হ'ল তেতিয়া এনেকুৱা লাগিল যে ঈশান কিষণৰ হয়তো টি টুৱেণ্টি বিশ্বকাপত জেগা নবনিবও পাৰে বৰ্তমান সময়ত আমি দেখি তেনেকুৱাহে লাগিছে কিন্তু এতিয়াই কৈ দিয়াটো সঠিক নহ'ব যদিও আমি মানে এছিয়া কাপত তেখেতক চাব বিচাৰিছিলোঁ কিন্তু এইখিনিতে এটা কথা আহি যায় ৰোহিত শৰ্মা আৰু কে এল ৰাহুল আছেই গতিকে ঈশান কিষনৰ তাত কাম কিছান কিষণ হৈছে এজন অ'পেনিং বেটাৰ আৰু শেহতীয়াভাৱে আপোনালোকে দেখিছিলে যে ঋষভ পণ্ডে অ'পেনিং কৰিছে ইংলেণ্ড ছিৰিজত ঠিক সেইদৰে সূৰ্য কুমাৰ যাদৱে টি টুৱেণ্টিত অ'পেনিং কৰা দেখা গ'ল ৱেষ্ট ইণ্ডিজ টুৰত টি টুৱেণ্টিৰ ক্ষেত্ৰত ৰোহিত শৰ্মাৰ লগত অপেনিং কৰিছিলে গতিকে সেইফালৰ পৰা চাবলৈ যদি যাওঁ আমি ইণ্ডিয়ান টীমৰ বৰ্তমান সময়ত অপেনাৰৰ অভাৱ নাই অ'পেনিং যিকোনো প্লেয়াৰে কৰিব পাৰে পণ্টেই হওক সূৰ্য কুমাৰে হওক কে এল ৰাহুলেই হওক গতিকে অপেনাৰ ভাল খেলা অপেনাৰ বহুত হৈ গ'ল এক্সপেৰিয়েঞ্চ অপেনাৰ বহুত হৈ গ'ল সেইবাবে হয়তো ঈশান কিষনৰ ওপৰত এই গাজটো পৰিলে এই গাজনিটো পৰিলে সেইবাবে ইছান কিচুন বৰ্তমান সময়ত বাহিৰ হৈছে টিমত ৰখা হোৱা নাই আৰু নেক্সট যদি আমি ক'বলৈ যাওঁ বিৰাট কোহলি খেলিব লাগিছিলে ৱেষ্ট ইণ্ডিজটো খেলিব লাগিছিলে ফৰ্ম ইমান ভাল নাই কিন্তু এছিয়া কাপত আমি বিচাৰিম যে তেখেতৰ পৰা ভাল ইনিংছ প্ৰদৰ্শন কৰিব পাৰে সেইটো আমি বিচাৰিম চ' বিৰাট কোহলি ফৰ্মটো শেহতীয়াভাৱে ইমান ভাল নাই ছ' সেইটোৰ ওপৰত আমাৰ বহুত বেছি আশা আছে দৃষ্টি থাকিব বিৰাট কোহলিৰ ওপৰত নেক্সট যদি আমি ক'বলৈ যাওঁ সূৰ্য কুমাৰ যাদৱ এক নম্বৰ টি টুৱেণ্টিৰ বেটাৰ হৈ গ'ল ভাল ইনিংছ খেলিছে ইংলেণ্ডত এশ মাৰি আহিছে এইখেতৰ ওপৰত বহুত বেছি আশা থাকিব খেল জিকোৱাৰ ক্ষেত্ৰত টিমত থকাটো বাধ্যতামূলক ঠিক সেইদৰে ঋষভ পন্ত আছে আৰু লগতে আমি যদি ক'বলৈ যাওঁ হাৰ্দিক পাণ্ডেয়া ঋষভ পন্ত আৰু হাৰ্দিক পাণ্ডেয়া লোক আছে থাকিব ঋষভ পণ্ট মেটচ উইনাৰ প্লেয়াৰ থাকিব উইকেট কিপাৰ হিচাপেতো ৰি ঋষভ পন্তেই আছে আৰু লগতে হাৰ্দিক পাণ্ডেয়া বেলেগকৈ ক'বলৈ দৰকাৰ নাই পাণ্ডেক লাগিবই আৰু লগতে ক'বলৈ গ'লে ৰবীন্দ্ৰ জাদেজা আছে ৰবীন্দ্ৰ জাদেজাটো থাকিবই নিয়মীয়া সদস্য ডাঙৰ প্লেয়াৰ ভাল অলৰাউণ্ডাৰ স্পিন বলিং অলৰাউণ্ডাৰ লাগিবই চ' নেক্সট যদি আমি ক'বলৈ যাওঁ দিনেশ কাৰ্তিক দিনেশ কাৰ্তিক ফিনিচাৰ হিচাপে থাকিব চ' আজিকালি হাৰ্দিক পাণ্ডিয়াৰ যিটো দায়িত্ব আছিলে সেই দায়িত্বটো গৈছে দিনেশ কাৰ্তিকলৈ গতিকে হাৰ্দিক পাণ্ডে ফিনিচাৰ হিচাপে আজিকালি নাহে দিনেশ কাৰ্তিক আহে আহে আৰু হাৰ্দিক পাণ্ডিয়ে সাধাৰণতে অলপ ওপৰত আজিকালি পঠোৱা দেখা গ'ল গতিকে এটা বেলেঞ্চ দেখা পোৱা গৈছে দিনেশ কাৰ্তিক টীমত অভাৰৰ পৰা আৰু লগতে পণ্ট উইকেট কিপাৰ হিচাপে আছে গতিকে পণ্ট আৰু দিনেশ কাৰ্তিক দুয়োজনে একেলগে টীমত খেলাটো অলপ প্ৰশ্নবোধক চীনৰ উদয় আছিলে যিকোনো এজনে খেলাটোহে মানে এই ক্ষেত্ৰত সকলোৱে কৈছিলে যে এজনেহে খেলিব পাৰিব হয়তো পণ্ট নহয়তো ডিকে কিন্তু এতিয়া এটা কথা হ'ল যে শ্বেয়ায়াৰক বাহিৰ কৰি দিলে টিমৰ পৰা কোনোবা এজনৰ ওপৰততো গাজটো পৰিবই লাগিছিলে কোনোবা এজনেতো তাৰ ফলটো ভুগিবই লাগিছিলে কোনোবা এজন বাহিৰ হ'লেহে মানে মিডিল অৰ্ডাৰৰ কোনোবা এজন বাহিৰ হ'ব লাগিছিলে তেতিয়াহে পণ্ট আৰু ডিকে দুয়োজনে একেলগে খেলিব পাৰিলেহেঁতেন চ' যিহেতু শ্বেয়ায়াৰক বৰ্তমান সময়ত পোন্ধৰৰ পৰা বাহিৰ কৰি দিলে টিমৰ পৰা বাহিৰ কৰি দিলে সেইবাবে পণ্ট আৰু ডিকে দুয়োজনৰ জেগাটো বনি গ'ল গতিকে শ্বেয়াৰক কি কাৰণে বাহিৰ কৰি দিয়া হ'ল আপোনালোকে নিশ্চিতভাৱে এতিয়া হয়তো গম পালে যে শ্বেয়াৰ এনেকুৱা কি কাৰণত বাহিৰ হ'ল আৰু তেখেতৰ শ্বৰ্ট বলৰ ক্ষেত্ৰত প্ৰব্লেম আছে সেইটো এটা বাৰু বেলেগ কথা সেইটো ক্ষেত্ৰত মানে অলপ প্ৰব্লেম হয় তথাপিতো মানে দিনেশ কাৰ্তিক আৰু পন দুয়োজনক ছেট কৰিবৰ বাবেই শ্বেয়াৰৰ বলিদান দিবলগীয়া হৈছে নেক্সট যদি আমি ক'বলৈ যাওঁ বলাৰৰ কথা অলৰাউণ্ডাৰ আৰু এজন আছে সেইজন হৈছে ৰবিচন্দ্ৰন অশ্বিন ৰবিচন্দ্ৰন অশ্বিনক হয়তো নেখেলাব খেলাবও পাৰে স্পিন বল স্পিন বলাৰ হিচাপে চাহালটো আছেই ন চ' অশ্বিনক সেই জাদেজা জাদেজাকে হয়তো খেলাব অশ্বিনক নেখেলাবও পাৰে আৰু সেইফালে স্পিন বলিং দিব পৰাকৈ হুদা আছে দীপক হুদা ত' দীপক হুদাই সাধাৰণতে ভালেই বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে কেই অভাৰমান মাৰিবও পাৰে লগতে এটেকিং খেলিব পাৰে হিটিং কৰিব পাৰে ইংলেণ্ডত দেখুৱাই আহিছে চ' টি টুৱেণ্টি প্লেয়াৰ হয় টি টুৱেণ্টিৰ খেলিবলগীয়া গুণখিনি আছে আৰু মিডল অৰ্ডাৰ বেটাৰ হিচাপে লোৱাৰ মিডল অৰ্ডাৰ বেটাৰ হিচাপে যদি কেই অভাৰমান মাৰি দিব পাৰে সেইটো এটা প্লাছ পইণ্ট হয় ত' অলৰাউণ্ডাৰ আছে ইণ্ডিয়াৰ হাতত হুদা আছে অশ্বিন আছে জাদেজা আছে কাক ইউজ কৰে তেওঁলোকৰ লগত কথা এতিয়া কেনেদৰে ক'ত কোনখন পিচৰ ক্ষেত্ৰত কাক ভাল হয় চ' সেইবিলাক দিশ চাই পেলাই মানে টীমত খেলাবলৈ চাব এছিয়া কাপৰ মেচসমূহত আৰু যদি আমি ক'বলৈ যাওঁ সেইফালে বলাৰৰ কথা বলাৰৰ কথা ক'বলৈ গ'লে ভূৱনেশ্বৰ কুমাৰ আছে বহুতে কৈ আছে যে স্বামী নাই স্বামী নাই কিন্তু এটা কথা যে ভুৱনেশ্বৰ কুমাৰ আছে ভাল বলাৰ হিচাপে ভুৱনেশ্বৰ কুমাৰ আছে আৰু আপোনালোকে দেখিবলৈ পাইছিলে এটা কথা মন কৰিছে নাই নাজানো যে ভুৱনেশ্বৰ কুমাৰে এদিনীয়াত নেখেলে এদিনীয়াত টি ইংলেণ্ডৰ ছিৰিজত খেলা নাছিলে কিন্তু টি টুৱেণ্টিত খেলিছিলে ঠিক সেইদৰে স্বামীৰ যদি আপোনালোকে কথা চাই স্বামীয়ে ইংলেণ্ডৰ লগত টি টুৱেণ্টিত খেলা নাছিলে কিন্তু এদিনীয়াত খেলিছিলে চ' চিন্তা কৰি চাওক কোনোবা এটা চিৰিজ যদি কোনোবা এটা খেলে কোনোবা এটা নেখেলে গতিকে তেনেকুৱা ধৰণৰ কথা কিছুমান দেখিবলৈ পোৱা গৈছে চ' এই ক্ষেত্ৰত আমি এটা কথা ক'বলৈ পাৰোঁ যে শিখৰ ধবনৰ লগত যিটো হ'ল তেখেতক আজিকালি অকল এদিনীয়াহে খেলিবলৈ দিয়া হয় বেলেগ ফৰ্মেট দিয়া নহয় সেয়ে একেটা কথাই আমাৰ মহম্মদ স্বামীৰ ক্ষেত্ৰতো হৈ আছে চ' মহম্মদ ছামীয়ে বৰ্তমান সময়ত কেৱল এদিনীয়া আৰু টেষ্টে খেলা দেখা যাব হয়তো টি টুৱেণ্টিৰ ক্ষেত্ৰত তেখেতক বাদ দিয়া হৈছে হয়তো আওকাণ কৰা হৈছে সেইটো এটা কথা আহি পৰে আৰু এটা কথা আহি পৰে যে য়ংষ্টাৰবিলাকৰ ক্ষেত্ৰত চাইছে এতিয়া অৰ্জদ্বীপকটো সুযোগ দিব লাগিবই বা আমাৰ ৰবি বিষ্ণুইক সুযোগ দিব লাগিবই নতুন হিচাপে তেওঁলোকৰো সময় গৈ আছে গতিকে সেইবিলাক চাই পেলাই মানে যিসকল এক্সপেৰিয়েঞ্চ মানে বলাৰ হয় স্বামীৰ দৰে তেওঁলোকক মানে সাধাৰণতে বেলেগ ডাঙৰ ফৰ্মেটলৈ লৈ গৈছে আৰু যিসকল মানে নতুন নতুনকৈ উঠি অহা বলাৰ তেওঁলোকক সাধাৰণতে ছেট কৰিছে টি টুৱেণ্টিৰ ক্ষেত্ৰত গতিকে অৰ্ছদ্বীপক চান্স দিয়া হৈছে আৰু অৰ্ছদ্বীপে চাঞ্চ পাব লাগে নিশ্চিতভাৱে ল'ৰাজনে বহুত কষ্ট কৰিছে বহুত বছৰৰ পৰা আই পি এলত ভাল কৰি আছে গতিকে পাইছে অ'কে আছে আৰু যদি আমি ক'বলৈ যাওঁ ঠিক সেইদৰে আভেজ খানক দিছে আভেজ খানৰ চিলেকশ্যনটো এটা প্ৰশ্নবোধক চিনৰ উদয়ে আমাৰ বহুতেই চেনেলত অসন্তুষ্টি প্ৰকাশ কৰিছে যে কিয় দিব লাগে আভেজ খানক চ' সেইটো কেপ্টেইনৰ কথা আৰু কোচৰ কথা তেওঁলোকে কিবা ভাল দেখিছে চাগে নিশ্চিতভাৱে কিবা ভাল দেখিছে আগলৈ আগবঢ়াই নিব পৰা প্লেয়াৰ বুলি ভাবিছে চ' কিছুমান প্লেয়াৰ প্ৰথম অৱস্থাত বেয়া হ'লেও পাছলৈ ভাল হয় সেইটো কিজানি দেখিছে আভিজ খানৰ ভিতৰত সেইবাবে আগবঢ়াই নিব বিচাৰিছে আৰু ইউ এ ইৰ যিসমূহ পিট্চ য'ত মানে এছিয়া কাপ হ'ব ইউনাইটেড আৰৱ এমিৰাটছত তাত সাধাৰণতে আই পি এলত আভেজ খানে ভাল খেলিছিলে গতিকে সেইটোও এটা দিশ হয় আভেজ খানে ইউ এ ই আই পি এলত ভাল উইকেট লৈছিলে ডাঙৰ ডাঙৰ বেটাৰক আউট কৰিছিলে গতিকে সেইবিলাক দিশ চায়ো তেখেতক ল'ব পাৰে চ' নেক্সট যদি ক'বলৈ যাওঁ আমি এইখিনি হৈছে আমাৰ বলাৰ আৰু লগতে ৰবি বিষ্ণ আৰু ইউজিত চাহাল থাকিব স্পিন বলিঙত লগতে অশ্বিন থাকিব অশ্বিনক হয়তো নেখেলাবও পাৰে হুদা থাকিব আৰু ষ্টেণ্ড বাই হিচাপে কেইজনমানক ৰখা হৈছে সেইকেইজন হৈছে শ্বেয়াৰ শ্বেয়াৰক পোন্ধৰৰ ভিতৰতো ৰখা হোৱা নাই একেবাৰে বাহিৰত ৰাখিছে কোনোবা আঘাত পালেহে তেওঁক ৰিপ্লেচমেণ্ট হিচাপে ভৰোৱা হ'ব টীমত বৰ্তমান শেহতীয়া সময়ত তেখেতক টীমত দিয়া হোৱা নাই গতিকে শ্বেয়াৰ বৰ্তমান চিধাই আপোনালোকে খেলা দেখা নাপাব হয়তো কোনোবা আঘাত হ'লেহে পাব নেক্সট যদি আমি ক'বলৈ যাওঁ অক্ষৰ পেটেল তেখেতকো মানে পোন্ধৰৰ পৰা বাহিৰত ৰখা হৈছে ষ্টেণ্ড বাই হিচাপে ৰখা হৈছে আঘাত পালে ভৰাব আৰু দীপক চাহাৰৰ ক্ষেত্ৰতো আঘাত পালে ভৰাব বহুতে কৈ আছে যে আভেজ খানৰ ঠাইত হয়তো দীপক চাহৰক দিয়া হ'লেও একো নহ'লহেঁতেন কিন্তু দীপক চাহৰ জাষ্ট কামবেক কৰিছেহে ইণ্টাৰনেশ্যনেল ক্ৰিকেটত কামবেক কৰি বহুত মানে সময় তেখেত আঘাতপ্ৰাপ্ত হৈ আছে বাহিৰ হৈ আছিলে আৰু বৰ্তমান সময়ত লাহে লাহে কামবেক কৰিছে গতিকে চিধাই মানে টিমত দি দিব বিচৰা নাই সেইবাবে তেখেতক ষ্টেণ্ড বাই হিচাপে ৰাখিছে হয়তো অলপ সন্দেহ আছে তেখেতৰ ওপৰতো যে বহুদিনৰ মূৰত ঘূৰি আহি ভাল কৰিব পাৰিবনে নাই আকৌ যদি ফৰ্মটো একেবাৰে ঘূৰি নাহে কি হ'ব টীমত খেলালে তেনেকুৱাবিলাক কথা ভাবিয়ে তেখেতক পোন্ধৰৰ বাহিৰত ৰখা হৈছে চ' টীমটোৰ যদি আমি কথা ক'বলৈ যাওঁ বহুতে কৈ আছে যে স্বামী থাকিব লাগিছিল মই ক'লোৱে স্বামী কিয় নাই বি চি চি এৰ ফালৰ পৰা হয়তো তেখেতক য়ংষ্টাৰক সুযোগ দিয়াৰ বাবে তেখেতক সাধাৰণতে আনকেইটা ফৰ্মেটৰ ক্ষেত্ৰত ৰাখিব বিচাৰিছে শিখৰ ধবনৰ দৰে গতিকে সেইটো এটা কথা হয় আৰু যদি আমি ক'বলৈ যাওঁ এই টীমটো গোটেই কথা অলৰাউণ্ড অল ৰাউণ্ডাৰৰ ক্ষেত্ৰত টীমটো একদম মজবুত আছে আমি যদি ক'বলৈ যাওঁ হাৰ্দিক পাণ্ডিয়া আছে লগতে আছে ৰবীন্দ্ৰ জাদেজা লগতে আছে অশ্বিন হুদা গতিকে অ'কে আছে ফিনিচাৰৰ ক্ষেত্ৰত ফিনিচিং দিব পাৰিব দিনেশ কাৰ্ডিকে অ'কে আছে হাৰ্দিক পাণ্ডেও প্ৰয়োজনত ডাঙৰ হিটিং কৰিব পাৰে টি টুৱেণ্টি বিশেষজ্ঞ বলাৰ আছে ছুইং কিং ভুৱনেশ্বৰ আছে ভূৱনেশ্বৰৰ লিডাৰ হ'ব যিটো বলিং বলিং যিটো ইউনিট আছে বলিং ইউনিটটোৰ ইউনিটটোৰ সাধাৰণতে তেখেত লিডাৰ হিচাপে কাম কৰিব এইবাৰ আৰু যিহেতু স্বামী নাই বা বুমৰাহু নাই গতিকে তেখেতৰ ওপৰত বহুত ডাঙৰ দায়িত্ব থাকিব আৰু অৰ্ছদ্বীপৰ ক্ষেত্ৰত বহুত বেছি আশা আছে নতুনকৈ পঠিয়াইছে অৰ্চদ্বীপ সিং আই পি এলত ভাল প্ৰদৰ্শন কৰে ভাৰতৰ হৈও ভালেই দেশ হৈ আছে গতিকে অৰ্চদ্বীপৰ ওপৰত বহুত বেছিয়ে পাৰ ভঙাও আশা আছে তেখেতৰ কান্ধত গতিকে চাবলগীয়া হ'ব অৰ্ছদ্বীপৰ খেল আৰু যদি আমি ক'বলৈ যাওঁ এনেকুৱাই আছিলে টীমটো অলপমান শ্লাইটলি বলিঙত কমিছে বুলি কৈছে বুমৰা নথকাৰ কাৰণে হৰচল নথকাৰ কাৰণে বা স্বামী নথকাৰ কাৰণে এক্সপিৰিয়েঞ্চ কম আছে কিন্তু ভূৱনেশ্বৰে মোৰ মতে চম্ভালি ল'ব আৰু অৰ্ছদ্বীপেও মোৰ মতে ভাল কৰিব লাগে একেবাৰে যে একো কৰিব নোৱাৰিব তেনেকুৱা নহয় আভেজ খানে অলপ পিটন খাব পাৰে কেতিয়াবা কোনোবা এটা দিনত কিন্তু আভেজ খান যিদিনাখন আকৌ উইকেট লয় সেইদিনাখন আভেজ খানে চাৰিটা একেলগে লয় সেইটো আপোনালোকে মনত ৰখা উচিত গতিকে চাবলগীয়া হ'ব কেনেকুৱা কি কৰে নতুন পৰিৱেশ পাব নতুন পৰিস্থিতি পাব এছিয়া কাপৰ দৰে পৰিৱেশ পাব পাকিস্তানৰ দৰে টীমৰ লগত মেটছ হ'ব ডাঙৰ মেটচ হ'ব গতিকে এইবিলাক প্লেয়াৰে কি কৰে চাবলগীয়া হ'ব আৰু যদি আমি ক'বলৈ যাওঁ স্পিন এটেকৰ কথা চাহাল আছে বহুত এক্সপিৰিয়েঞ্চ ইণ্ডিয়ান টীমৰ লগতে আছে আমাৰ ৰবি বিষ্ণুই খেলোৱা হৈছে এইবাৰ চ' য়ংষ্টাৰ হিচাপে য়ংষ্টাৰ হিচাপে মানে ডাঙৰ প্লেটফৰ্মত দিয়া হৈছে সাধাৰণতে গতিকে আশাটো বহুত বেছিয়ে থাকে অৰ্জদ্বীপ হওক ৰবি বিষ্ণুই হওক এওঁলোকৰ পৰা আশা বহুত বেছি উচ্চ পৰ্যায়ত থাকিব চ' বেটিঙত ঠিকে আছে বেটিং ভাল ৰোহিত শৰ্মা কে এল ৰাহুল আছেই আৰু কি আছে টি টুৱেণ্টিৰ ক্ষেত্ৰত যিটো স্পেচিয়েলিষ্ট বেটি বেট বেটিং ইউনিট হ'ব লাগে ন সেইটো ইউনিট আছে ইণ্ডিয়াৰ এইটো টিমৰ ক্ষেত্ৰত গতিকে বেটিঙৰ ফালৰ পৰা অ'কে আছে অল ৰাউণ্ডাৰৰ ফালৰ পৰা অ'কে আছে আৰু বলিঙৰ ফালৰ পৰা শ্লাইটলি অলপ কম হ'ল বুমৰাহ থকা হ'লে কথাই নাই পেটেল থকা হ'লে হৰ্ষল পেটেল থকা হ'লে কথাই নাই কিন্তু অলৰাউণ্ডাৰ আছে সেইসকলে হয়তো মোৰ মতে কাম বেক কৰাব বুলি মই আশা কৰিছোঁ যদিও হৰচল বা বুমৰাহ নাই তেওঁলোক তেওঁলোকৰ অনুপস্থিতি হয়তো অনুভৱ হ'বলৈ নিদিব ভূৱনেশ্বৰ আৰু অৰ্জদ্বীপৰ জোৰাই সেইটোৱেই আমি আশা কৰিছোঁ চ' এইটোৱে আশা কৰি এনেকুৱাই আছিলে টিম গোটেই আমি বিশ্লেষণ দাঙি ধৰিবলৈ বিচাৰিলোঁ কেনেকুৱা হৈছে টিমটো তাৰ ওপৰত ক'ত ক'ত কি কি আঁসোৱা আছে তাৰ ওপৰতো আমি আলোচনা কৰিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব তেতিয়ালৈকে মই দিম পৰে বিদায় মাগিছোঁ আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ